ওদালগুৰি জিলাৰ এজন আদৰ্শ খেতিয়ক হৈছে জীচয়া দৈমাৰী আৰু তেওঁৰ ঘৰ হৈছে ওদালগুৰি জিলাৰ খুচুৰাবাৰীত আৰু প্ৰায় সাত বিঘাতকৈও অধিক মাটিত ড্ৰেগন খেতি কৰিছে আজি প্ৰায় চাৰি বছৰ ধৰি তেওঁ ড্ৰেগন খেতি কৰি আছে ড্ৰেগন খেতিৰ লগত জড়িত হৈ আছে অকল ড্ৰেগন খেতিয়ে নহয় তেওঁ ৰবাৰৰ বাগান আছে বিভিন্ন খেতি আদৰ্শ খেতিয়ক বুলি ক'বলৈ নাম প্ৰথমে ল'ব লাগিলে ওদালগুৰি জিলাত জীচয়া বসুমতাৰীৰ নামেই ল'ব লাগিব দৈমাৰীৰ নামেই ল'ব লাগিব আৰু প্ৰায় আজি বহু বছৰ ধৰি এওঁ বিভিন্ন খেতি এই যিছুয়া দৈমেৰে কৰি আহিছে আৰু প্ৰতিদিনেই বহু কুইণ্টেল ড্ৰেগন তেওঁ প্ৰায় সপ্তাহে সপ্তাহে তেওঁ বিভিন্ন ঠাইলৈ তেওঁ ব্যৱসায়ীসকলক বা যিসকল পাইকাৰী ব্যৱসায়ী আছে সেই পাইকাৰী ব্যৱসায়ীসকলক দিয়ে পোনে পোনে মই যিচুৰা দৈমাৰীৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ আপোনাৰ কিমান বিঘা খেতি আছে বৰ্তমানলৈকেতো সাত বিঘা সাত বিঘা খেতি আছে বৰ্তমান সাত বিঘা খেতিত কিমানডাল আছে আপোনাৰ পল হিচাপে খুটা হিচাপে আপোনাৰ এঘাৰশটা আছে কিমান বছৰ ধৰি এইটো দুই হাজাৰ বিছ চনৰ পৰা আৰম্ভ হয় দুহেজাৰ বিছ চনৰ আপোনাৰ চাৰি বিঘা ৰুইছিলোঁ আকৌ পইচা নোহোৱাৰ কাৰণে দুই হাজাৰ বাইছ দুই বছৰৰ গেপচ কৰিলোঁ দুই হাজাৰ বাইছ চনত আপোনাৰ তিনি বিঘাটো ৰুলোঁ হয় আপোনাৰ হিচাপত এডাল গছত কেই কেজিমান ওলাই এটা সেইটোতো মই এতিয়া নিৰীক্ষাব নোৱাৰোঁ যোনে আমাৰ গুৰু যোনে আমাক পুলি পঠাইছিলে তেওঁ কৈছিল ফুল প্ৰডাক্ট হ'লে আপোনাৰ বিছৰ পৰা ত্ৰিছ কেজি এটা ছিজনত আহিব লাগে

কেনেকুৱা লাগে এনেকুৱা যেতিয়া আপোনালোকৰ নিচিনা খেতিয়কবিলাক বাহিৰলৈ যেতিয়া আমন্ত্ৰণ জনায় আপোনাক কেনেকুৱা মনটো ভাল লাগে তেনেকৈ আমাক উৎসাহ দিব লাগে হয় যি পাইকাৰী ব্যৱসায় এগৰাকী আছে কেনেকুৱা আপুনি কিমান কুইণ্টেল আজি নিয়াৰ আজি ধৰক আঠ কুইণ্টেল মাল নিয়াৰ পৰা ল'ম নিব পাৰিম আৰু খুচুৰা টুচুৰা অলপ চলপ বিক্ৰী হৈছে আৰু সৰু সৰু মাল অলপ ইয়াত থাকি যাব যিহেতু চাইজৰ মালটো হয় মই ল'ব লাগে চাইজৰ মালটো মই মই লৈছোঁ ক'ত ক'ত লৈ যায় এই মালবিলাক মই ছুপাৰত পঠাওঁ তিনিচুকীয়া পঠাওঁ ডিব্ৰুগড় পঠাওঁ শিৱসাগৰ যোৰহাট এইফালে ডিমাপুৰ এইকেইটা জেগাত অলপ অলপ অলপকৈ চুপাৰত দিওঁ প্ৰতিদিনে ইয়াৰ পৰা হয় ইয়াত মাল লাগিছে যেতিয়াৰ পৰা তেতিয়াৰ পৰা লৈ আছোঁ সদায় লৈ আছোঁ বাহিৰত এই মালটো কিমান দাম বিক্ৰী কৰে বাহিৰত আমি ধৰক নাই ইয়াত যদি এ এশ আশী টকা নব্বৈ টকা লওঁ খৰচ দহ টকা হয় আৰু দহ টকা এটা লাভ ধৰি পঠাই দিওঁ তেনেকৈ মালটো বিক্ৰী আপোনালোক খুচুৰা বিক্ৰী নাই আমিল খুচুৰা বিক্ৰী নহয় আমি পাৰ পাৰ কেজি দহ টকা পোন্ধৰ টকা থাকিলেই আমাৰ হৈ যা ওলালগুৰি জিলাত আপুনি কিমান মানুহৰ ঘৰত মই মই দেখামতে মই জনামতে ধৰক না সাত আঠজনৰ পৰা মই লৈছোঁ আৰু দুই তিনিজন মানুহ আছে তাহাঁতৰ পৰা মই লোৱা নাই ল'ম বুলি ভাবি আছোঁ এতিয়া মানে মূল ছিজন এতিয়া এতিয়া হয় এতিয়া মূল ছিজন চলি আছে প্ৰায় প্ৰায় দুমাহ পাৰ হৈছে হয় কেতিয়ালৈ চলিব এতিয়া নৱেম্বৰ পোন্ধৰলৈকে চলিব হয় হয় এটা কথা ক'ব লাগিব যে মোৰ কেমেৰা সুযোগ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইদৰে আচলতে যিসমূহ কাৰ্টুনত কাৰ্টুনে কাৰ্টুনে আচলতে ড্ৰেগন এনেকৈ ফৰাই থোৱা হৈছে এই ড্ৰেগনসমূহ ডিমাপুৰৰ পৰা আৰম্ভ কৰি ডিব্ৰুগড় তিনিচুকীয়ালৈকে এই ড্ৰেগনসমূহ প্ৰেৰণ কৰিব আৰু যি পাইকাৰী ব্যৱসায়ীসকলে প্ৰতিদিনে ইয়াৰ পৰা এই ড্ৰেগনসমূহ ইয়াৰ পৰা লৈ যায় লৈ যাই পেলাই তেওঁলোকে আচলতে ডিমাপুৰ নাগালেণ্ডৰ পৰা আৰম্ভ কৰি বিভিন্ন ঠাইলৈ লৈ যায় এটা কথা ক'ব লাগিব যে ওদালগুৰিৰ ড্ৰেগনৰ এক বিশেষ সমাদাৰ আছে যিহেতু এই ড্ৰেগনটো অতি সুস্বাদু ড্ৰেগন হয় গতিকে এটা কথা ক'ব লাগিব যে এইদৰেই আচলতে এজন যিচুয়া দৈমাৰীয়ে নহয় বহু ব্যৱসায়ী ইয়াত জড়িত হৈ আছে ইয়াতে বহুকেইজন ব্যৱসায়ী আছে এইদৰে আচলতে আজিৰ ভিত আজি এওঁলোকে প্ৰায় সাতৰ পৰা আঠ কুইণ্টেল ড্ৰেগন তেওঁলোকে বিভিন্ন ঠাইলৈ তেওঁলোকে লৈ যাব আৰু এইদৰেই প্ৰতি বছৰেই যীচুয়া দৈমাৰীৰ লগতে ওদালগুৰি জিলাৰ প্ৰায় ছয় সাত গাড়ী গৰাকীতকৈও অধিক ব্যক্তিয়ে ড্ৰেগনৰ খেতি কৰি তেওঁলোকে আচলতে এক স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে ড্ৰেগনৰ খেতি বুলি ক'লে ভুল কৰা হ'ব যিহেতু যীচুয়া দৈমাৰীৰ এক আদৰ্শ খেতিয়ক তেওঁ যিহেতু ৰবাৰৰ পৰা আৰম্ভ কৰি তেওঁ বিভিন্ন খেতি কৰে আৰু এইদৰে আচলতে খেতি কৰি এক স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে ওদালগুৰি জিলাত